আকাশবাণী গুৱাহাটীৰ এফ এম মহাবাহু আৰু প্ৰাগজ্যোতিষপুৰ সজাগতাৰভাত প্ৰিয় শ্ৰোতা আশা কৰিছো আপোনালোক সকলো কুশলে আছে স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই টুইটযোগে কালি নিশা এঘাৰ বাজি পঁচপন্ন মিনিটত জনাইছিল যে আমাৰ ৰাজ্যখনত কালিৰ দিনটোত সৰ্বমুঠ দুশ তেষষ্ঠিজন লোক কোৱিড নাইণ্টিনত নতুনকৈ আক্ৰান্ত হৈছে এই দুশ তেষষ্ঠিজন লোকৰ সৈতে এতিয়ালৈ আমাৰ ৰাজ্যখনত তিনি হাজাৰ ছশ তিৰান্নব্বৈ জন লোক কভিড নাইণ্টিনত আক্ৰান্ত হ'ল কালিৰ দিনটোত এশ বাৱন্নজন লোকক ৰাজ্যৰ বিভিন্ন চিকিৎসালয়ত তেখেতসকল চিকিৎসাধীন হৈ আছিল সুস্থ হৈ উঠাৰ বাবে চিকিৎসালয়ৰ পৰা যাবলৈ অনুমতি দিয়া হৈছে কভিড নাইণ্টিনত আক্ৰান্ত হৈ আমাৰ ৰাজ্যখনত এতিয়া সুস্থ হৈ উঠা লোকৰ সংখ্যা হৈছে এহেজাৰ পাঁচশ চৌৰাশীজন চিকিৎসাধীন হৈ আছে দুহেজাৰ আঠানব্বৈ জন লোক আঠজন লোকৰ মৃত্যু হৈছে প্ৰতিদিনে আমাৰ ৰাজ্যখনত কোৱিড নাইণ্টিনৰ আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাই গৈ আছে গুৱাহাটী মহানগৰীতো এনে কেইবাগৰাকীও ব্যক্তি পোৱা গৈছে যিসকল কভিড নাইণ্টিনত আক্ৰান্ত হৈছে কিন্তু তেখেতসকলৰ কোনো ভ্ৰমণ বৃত্তান্ত নাই তেখেতসকল কিদৰে আক্ৰান্ত হ'ল সেয়াও এক চিন্তাৰ কাৰণ এয়া বাৰু সামাজিক সংক্ৰমণৰ আৰম্ভণিৰ ইংগিত নেকি কিন্তু স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই স্পষ্টকৈ উল্লেখ কৰিছে যে এয়া সামাজিক সংক্ৰমণ হয় নে নহয় এতিয়াই নিশ্চিতকৈ ক'ব পৰা হোৱা নাই কিন্তু আমাৰ ৰাইজ আৰু অধিক সজাগ হ'বৰ সময় হৈছে সতৰ্ক হৈ থকাৰ সময় হৈছে ইতিমধ্যে ভাৰতীয় চিকিৎসা গৱেষণা পৰিষদ চমুকৈ আই চি এম আৰৰ সঞ্চালক প্ৰধান বলৰাম ভাৰ্গৱে কৈছে যে এতিয়াও আমাৰ দেশত সামাজিক সংক্ৰমণ হোৱা নাই ভাৰতবৰ্ষ এখন বৃহৎ দেশ আৰু জনসংখ্যাৰ তুলনাত আক্ৰান্ত লোকৰ পৰিসংখ্যা অতি কম কিন্তু তেখেতেও উল্লেখ কৰিছে যে আমি সকলোৱে অতি সাৱধান হৈ আমাৰ দৈনন্দিন জীৱন যাত্ৰাত আগবাঢ়ি যাব লাগিব আমি কিন্তু এতিয়া আৰু অধিক সাৱধান হৈ থকাৰ প্ৰয়োজন আছে আশা কৰিছোঁ ৰাজ্য চৰকাৰ আৰু স্বাস্থ্য বিভাগে যিধৰণে পদক্ষেপ লৈ আছে আপোনালোক সকলোৱে নীতি নিয়মখিনি মানি সহযোগ আগবঢ়াই যাব আজিৰ অনুষ্ঠানত আমি লগ পাব বিচাৰিছোঁ আকাশবাণী গুৱাহাটীৰ নাট বিভাগৰ দুগৰাকী শিল্পী যি দুগৰাকী শিল্পীয়ে দুহেজাৰ ঊনৈছ চনত আকাশবাণীৰ সৰ্বভাৰতীয় নাট প্ৰতিযোগিতাত প্ৰথম স্থান লাভ কৰিবলৈ সক্ষম হোৱা আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ অনাতাৰ নাটত অভিনয় কৰিছিল নাটখনিৰ প্ৰযোজনা আছিল নয়ন প্ৰসাদৰ আপোনালোকে ঠিকেই চিনি পাইছে তেখেতসকল হল বিশিষ্ট চলচ্চিত্ৰ পৰিচালক অভিনেত্ৰী তথা চিকিৎসক ডাঃ শান্তনা বৰদলৈ আৰু যশস্বী অভিনেতা গল্পকাৰ আবৃত্তিকাৰ তপন দাস এই দুয়োগৰাকী শিল্পীক আজিৰ অনুষ্ঠানত আমি লগ পাব বিচাৰিছোঁ প্ৰথমেই আমি লগ পাওঁ আহক ডাঃ শান্তনা বৰদলৈক কভিড নাইণ্টিনৰ এই সময়ছোৱাত জনসাধাৰণে কি ধৰণে থকা উচিত আৰু তেখেতেনো এই সময়খিনিত কি ধৰণে নিজকে ব্যস্ত কৰি ৰাখিছে আজি আমি তেখেতৰ পৰাই শুনো আহক বিশ্বত জুৰি হাহাকাৰ লগোৱা কভিড নাইণ্টিন মহামাৰী আমাৰ সকলোৰে বাবে এক অভাৱনীয় দুঃস্বপ্নৰ অভিজ্ঞতা মহাযুদ্ধতকৈও ই ভয়াৱহ এক দুৰ্যোগ কৰোণা ভাইৰাছৰ পৰা বাচি থাকিবলৈ আমি কিছুমান সাৱধানতা ল'ব লাগে দুয়োহাত সঘনাই পৰিষ্কাৰ কৰা ঘৰৰ বাহিৰলৈ ওলাই গ'লে মুখ নাক ঢকাকৈ মুখা পিন্ধা প্ৰয়োজন হ'লে মূৰ ঢাকি টুপি পিন্ধা হাতমোজা পিন্ধা আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ হ'ল সামাজিক ব্যৱধান বা দূৰত্ব ৰক্ষা কৰি চলা এই আটাইখিনি কথা ইতিমধ্যে আমি সকলোৱে জানো কাৰণ এইখিনি কথা বাৰে বাৰে দোহাৰি বাৰে বাৰে আমাক সোঁৱৰাই থকা হৈছে নহয় জানো কিন্তু তথাপিও চাব মাছ বা পাচলিৰ বেপাৰীৰ সন্মুখত মুখা নিপিন্ধাকৈ ভিৰ কৰা শিক্ষিত লোকো আপুনি দেখিব আচলতে এটা গুৰুত্বপূৰ্ণ কথা হয়তো আমি বহুতে নাজানো যে কৰোণা ভাইৰাছৰ দ্বাৰা আক্ৰান্ত ব্যক্তি এজনে শৰীৰত ক'ভিড নাইণ্টিন ৰোগৰ লক্ষণে দেখা দিয়াৰ আগতেই সেই বীজাণু সংস্পৰ্শলৈ অহা বহু লোকৰ মাজত বিয়পাব পাৰে গতিকে সুস্থ যেন লগা মানুহৰ পৰাও সাৱধানে থকাটো জৰুৰী আৰু এটা কথা হ'ল মুখা পিন্ধি হাত পৰিষ্কাৰ কৰি আৰু সামাজিক দূৰত্ব ৰক্ষা কৰি আপুনি বা মই সাৱধানে থাকিব লাগিব কেৱল নিজৰ কাৰণে নহয় মোৰ পৰিয়াল মোৰ প্ৰিয়জন বন্ধু বান্ধৱ মোৰ সংস্পৰ্শলৈ অহা সকলোবোৰ মানুহকে ক'ভিড নাইণ্টিন ৰোগৰ পৰা নিৰাপদে ৰাখিবলৈও মই নিজেই সাৱধান হৈ থাকিব লাগিব এই দুঃসময় চোৱাত মোৰ দৈনন্দিন ৰুটিনখন মই কেনেকৈ সলনি কৰি লৈছোঁ সেই কথা ক'বলৈ হ'লে প্ৰথমেই হয়তো কৈ থোৱা উচিত হ'ব যে মই আচলতে খুব সামাজিক অৰ্থাৎ ছ'চিয়েল নহয় গতিকে লকডাউন হোৱাৰ আগতেও মই যে সদায় ঘৰৰ পৰা ওলাই গৈছিলোঁ ইঘৰ সিঘৰ ফুৰি বা বজাৰ সমাৰ কৰি বহু সময় কটাইছিলোঁ তেনে নহয় কিন্তু ঘৰৰ পৰা ওলাব নোৱাৰা কথাটোত যেতিয়া বাধ্যবাধকতা আহি পৰিল তেতিয়া মই লাহে লাহে এক ধৰণৰ মানসিক চাপ এক অনিশ্চয়তা কিছু উৎকণ্ঠা অস্থিৰতা অনুভৱ কৰিবলৈ আৰম্ভ কৰিলোঁ সেয়েহে মই নিজেই চিন্তা কৰি মোৰ দৈনন্দিন ৰুটিনখন সাল সলনি কৰোঁতে মোৰ ভাল লগা কিছু কথা তাত সোমোৱাই ললোঁ যেনে পুৱাৰ আহাৰৰ পিছতে বেছ কিছু সময় ঘৰৰ বাহিৰৰ বাৰাণ্ডাত লনত কটাওঁ মই মোৰ লগত থাকে আমাৰ তিনিবছৰীয়া নাঠিটো গছবোৰৰ তদাৰক কৰাৰ নামত মই ফুলৰ টাববোৰ ইফাল সিফাল কৰোঁ এইটো অঞ্চলত বহুত ডাঙৰ ডাঙৰ গছ আছে কাৰণে বহুত ধৰণৰ চৰাই আমি দেখিবলৈ পাওঁ সেই চৰাইবোৰ চাওঁ এক প্ৰকাৰৰ বাৰ্ড ৱাচিং কৰোঁ ঘৰ চিৰিকা শালিকা কপৌ এনেধৰণৰ চৰাইবোৰক ধান চাউল খুৱাওঁ আৰু লগতে নাঠিটোৰ লগত তাৰ নিজা আশ্চৰ্যকৰ কাল্পনিক ৰাজ্যখনত ময়ো উলাহেৰে ঘূৰি ফুৰোঁ সি প্ৰায়ে বাঘ হয় বাঘ হৈ গুজৰি ফুৰে মই যেতিয়া মেকুৰী হওঁ সি যদি হাতী হয় মই হওঁ বান্ধৰ আৰু সেইখিনি সময়ত আমাৰ চাৰিওফালে মুকলিভাৱে ফুৰি থাকে আমি তাক কোৱা সাধুকথাবোৰৰ বিভিন্ন চৰিত্ৰবোৰ যিবোৰ সি দেখে মই নেদেখোঁ আৰু বিশ্বাস কৰক সেইখিনি সময় মোৰ কাৰণে এই দুৰ্দিনতো গোটেই দিনটো চলি যোৱাকৈ এক টিৰ ভিৰ আনন্দৰ উৎস মই ৰান্ধি বাঢ়ি ভাল পাওঁ সেইকাৰণে আজিকালি প্ৰায়ে মই কিবা এটা ৰান্ধো ছামথিং স্পেচিয়েল দুপৰীয়া আহাৰৰ পিছৰ পৰা সন্ধিয়ালৈ আচলতে নহয় আচলতে বহু ৰাতিলৈ কিতাপ পঢ়োঁ নিজৰ কিবা লিখিবলগীয়া থাকিলে লিখোঁ গান শুনো নতুবা নতুন বা পুৰণি কিবা এখন ছবিকে চাওঁ কেতিয়াবা অথবা চিৰিয়েল ভাল বেয়া সন্ধিয়া সন্ধিয়া সপ্তাহৰ তিনি চাৰিদিনমান মই অলপ ৱৰ্কআউট মানে শৰীৰ চৰ্চা কৰোঁ অলপ কাৰ্ডিঅ' কৰোঁ সাধাৰণতে খোজকাঢ়োঁ ট্ৰেডমিলত অলপ ৱেইট ট্ৰেইনিং কৰোঁ আৰু শেষত যোগাসন আৰু প্ৰাণায়াম অলপ মেডিটেশ্যনো কৰোঁ কৰোঁ বুলি নকৈ আচলতে চেষ্টা কৰোঁ বুলি ক'ব পাৰোঁ লকডাউনৰ মাজতে কিন্তু মই এটা নতুন হবি কৰি লৈছোঁ দীঘ্য পাজিল বহুতে ক্ৰছ ৱৰ্ড কৰাৰ দৰে মই পাজিল কৰি ভাল পাওঁ আৰু মই মন কৰিছোঁ খুব মনোযোগেৰে পাজুলটো কৰিলে এটা সময়ত মানসিক অস্থিৰতা বহুখিনি লাঘৱ হয় মানুহৰ ওপৰত মোৰ বিশ্বাস গভীৰ ইচ্ছা কৰিলে মানুহে সকলো বিপদ অতিক্ৰম কৰিব পাৰে বুলি মই ভাবোঁ গতিকে মানৱ জাতি ধ্বংস হৈ যাব এনেধৰণৰ আতংক নিজ প্ৰয়োজন কবিগুৰুৱে তেওঁৰ কবিতাটো কৈছে নহয় বিপদেই মোৰে ৰক্ষা কৰোঁ ই নহয় মোৰ প্ৰাৰ্থনা বিপদে আমি নাজানো কৰি ভয় কভিড নাইণ্টিনৰ দুৰ্যোগ আমি পাৰ হ'মেই তাৰ বাবে লাগিব কিছু ধৈৰ্য কিছু পাৰস্পৰিক স্নেহ সহানুভূতি আৰু মিলা প্ৰীতিৰে একেলগে আগবাঢ়িব লাগিব সকলো মানুহ সকলো সমাজ দেশ কৰোণা মহামাৰীয়ে সমগ্ৰ পৃথিৱীকেই প্ৰভাৱিত কৰিছে আমাৰ ৰাজ্যত আন আন ক্ষেত্ৰৰ লগতে ভ্ৰাম্যমান থিয়েটাৰৰ শিল্পীসকল কলা কুশলীসকল আৰু ইয়াৰ সৈতে জড়িত বিভিন্ন ব্যক্তিসকলৰ জীৱনটোকো ই প্ৰভাৱিত কৰিছে ভ্ৰাম্যমান থিয়েটাৰৰ সৈতে বহু বছৰ ধৰি জড়িত হৈ আছে যশস্বী অভিনেতা তপন দাস এইখিনি সময়ত তেখেতেনো কিদৰে সময়খিনি অতিবাহিত কৰিছে আহক আজি আমি তেখেতৰ পৰাই শুনো মহামাৰীয়ে গোটেই পৃথিৱীখন স্থবিৰ কৰি দিয়া সময়বোৰ মানুহবোৰ গৃহাবদ্ধ হোৱাৰ সময়বোৰ খুবেই জটিলভাৱে পাৰ হৈ গৈছে সকলোৰে বাবে এতিয়া সামান্য শিথিল এটা অৱস্থাৰ ৰচনা হৈছে যদিও শংকা আঁতৰা নাই এই মহামাৰী সংক্ৰমণক বাধা দিবলৈ আমাৰ ভ্ৰাম্যমান থিয়েটাৰো যোৱা বছৰ প্ৰায় এমাহমান আগতে বন্ধ কৰিবলগীয়া হৈছিল কাৰণ মই ভ্ৰাম্যমান থিয়েটাৰত যোৱা কেইবাবছৰ ধৰি একেৰাহে কাম কৰি আছিলোঁ যিয়ে নহওক এতিয়া আগন্তুক বৰ্ষটো ঠিক সময়মতে আৰম্ভ কৰিব নে পলমকৈ আৰম্ভ কৰিব এই লৈও আলাপ আলোচনা চলিছে সংক্ৰমণৰ গতি লক্ষণো লক্ষ্য কৰি থকা হৈছে শংকা দূৰ হ'লে নিশ্চয় থিয়েটাৰবোৰ অথবা অন্যান্য পৰিৱেশ কলা নিৰ্ভৰ অনুষ্ঠানবোৰ আকৌ আৰম্ভ হ'ব যিয়ে নহওক এই লকডাউনৰ সময়ছোৱাত অনেকেই নিজা নিজা অভিৰুচিমতে ব্যস্ততাৰ পৰা আহৰি পোৱা সময়বোৰ পাৰ কৰিছে পঢ়িছে গান গাইছে লিখিছে আগতে পঢ়িবলৈ সময় নোপোৱা ডাঙৰ ধ্ৰুপদী উপন্যাসো পঢ়িছে কাব্যও পঢ়ি শেষ কৰিছে এখন তেকু অতীতলৈ ঘুরিছো আর সময় নোপাজনেও স্মৃতি খুচৰি খুচৰি সৃষ্টি কৰিছে হয়তো কাব্য প্ৰবন্ধ স্মৃতি কথা আমি নিজেও ভ্রাম্যান থিয়েটাৰৰ সৈতে জড়িত হৈ থকাৰ পাছত মাঝে মাঝে এই লৈ লিখিবলৈ ইচ্ছা কৰি ভাবোঁ মন যায় পিছে নিজৰ সীমাবদ্ধ বোধ বুদ্ধিৰে সকল পরিপাটিক যত্ন লৈ কিবাটা এটা সৃষ্টিমুখৰ বস্তু কৰি তুলিবলৈ চেষ্টা কৰোঁ বিফল হওঁ বারে বারে তথাপি তথাপি এইবাৰ লকডাউনত অসমত পুৰণি যাত্ৰা দল সম্পৰ্কে কিছু তথ্য পাতি বিভিন্ন উৎসৰ পৰা যোগাৰ কৰি অলপ নাটকীয়তা ৰাখি কল্পনাৰহণো অলপ সানি লিখিবলৈ চেষ্টা কৰিছিলোঁ লিখাটো আলক্ষধৰ্মী হ'ল নে প্ৰবন্ধমুখী হ'ল নিজে ঠিক ধৰিব পৰা নাই শ্ৰোতাক তাৰে সামান্য আভাস দিওঁ বুলি ভাবিলোঁ তাৰে সামান্য এইটুকুৰা লিখাটোৰ নামকৰণ কৰিছোঁ এই ধৰণে যে ৰাজধৰ চকুৰা দৌৰিছে অসমৰ যাত্ৰা দলৰ এটা এটি কথা বা সামান্য ইতিহাস মুখৰ কথা এই ধৰণে ৰাজধৰ চকুৰা দৌৰিছে দৌৰিছে চকুৰা নচা ৰাজধৰ এৰি তলাপাৰাৰ উদুলি মুদুলি বিয়া ঘৰ অনতি দূৰৰ ধূপকুছি গাঁৱলৈ দৌৰিছে ৰাজধৰ তাৰ খবৰৰ জলঙাত ডাঙৰ খবৰ ধূপকুচি কাষৰ পূজাথলি পথাৰত কেটামান পেট্রোমাস্ক জ্বলিছে আজি একো একোটা উত্তেজনার পক্ষী মনর ভিতরতে বান্ধি রাখি কড়াল রতএমা মানুষ কেউ দিকে মঞ্চখন বেড়ি বহি বলে পৰা পড়া চাদৰ সাদর পাৰি লৈ প্ৰায়ভাগে অধিকার কৰিছে উদ্যমী খাটি খাওয়া মুনি তিৰোতা হালুয়া পমুয়া শিক্ষাগু শিক্ষার্থী মন্ডল গাঁও বুড়া কহাড় কমার নবীন কিশোৰ কলেজ বিদ্যার্থী সুদঘোর সাতুকার অজলা টোকনা শত্রু মিত্র লোকযশ প্রার্থী আর যত গন্ধি সগা উই প্রত্যেকে বসতি পাহরি নৃত্যরত মঞ্চময় আলোক বৃত্ত নৈৰ নৈর আহি থুপ খায় পুঠি চেলেকনা পিষাচি মসন্দরী আর যত জলসর বিবেক বলে যে না পাহৰি আশে পাশে থকা যত ওখ বিৰিখ আকাশমুখী তেই ডালত শিপা হাজুরে খামুচি রসিক আৰু পাতৰ আঁৰত ভাবুক নিশা পক্ষী সকলো যেন উপস্থিত জল মাটি গাঁও তথা তাৰ সহজীৱী সকলোৰে খাৰ পুৰা জুই যেন প্ৰাণ চাঞ্চলিছেংগনৰ চুকে কোনে উপচি পৰিছে হাঁহিৰ ৰস ঘৰ আৰু দৃষ্টান্ত উপমা টিপ্পণী ভেৰাকটি তথা বাৰে বৰণীয়া ৰং ৰসিকতা আদি ৰসাত্মক ৰগৰত বাগৰি পৰিছে একো একোজন মৃতভাষী নিবুকা চামুন বা চালদাত কাঠচিত বন ফরিঙর দরে চিটিকি আশে পাশে খরাধুন মরা দুই চারি পিলিঙা কোনোবাই গুলপিয়া হালধিয়া কাগজৰ প্রগ্রেম বিলি করে শেষ করে আনিছে বিবেক গায়কে এমুঠি প্রগ্রেম শূন্যলে ছটিয়ে হাঁহি হাঁহি সাজঘর অভিমুখে প্রস্থান করেছে নাটক দল আর শিল্পী পরিচয় সবিস্তারে লিখা থাকা প্রগ্রেম লবলৈ অনেকেই হতা অপরা কৰিছে ঊনৈছশ তেষষ্ঠি চনৰ অক্টোবৰ মাহৰ জোনাক ভৰা কোনো এক পূৰ্ণিমা নিশা উত্তৰ কামৰূপৰ সৰু গাঁওখনৰ নৈ কাষৰ পূজাথলী পথাৰত কেইটামান পেট্ৰমাস্ক জ্বলিছে লিখাটোৰ আৰম্ভণিৰ অকণমান শ্ৰোতাসকলক শুনালোঁ যথেষ্ট সংকুচিত মনেৰে যিয়ে নহওক আকৌ শেষত সকলোলৈ শুভেচ্ছা জনাই আকৌ উল্লেখ কৰোঁ যে গুৱাহাটী মহানগৰীত সংক্ৰমণ আকৌ বাঢ়িছে সকলো সুৰক্ষিত থাকক সকলো ধরনের নীতি নিয়ম বিধিবিধান সামাজিক দূরত্ব মাস্ক সেনিটাইজেশনের ব্যবহার কৰক এই সংকটকালত একো একোজন নাগৰিক সুস্থ হয়ে থাকা আৰু আর আনক সুস্থ করে রখাও সমাজখনৈব গেলে একো একটা মূল্যবান উপহার ভালে থাকক সুস্থ থাকক ধন্যবাদ আপনার দু আমি ধন্যবাদ জানাইছো এইখিনি সময় দিলে আমার বাবে আপনার কুশলে থাকক সেয়াই কামনা করছো শ্ৰোতাসকল কভিড নাইণ্টিনৰ সংক্ৰমণ বৃদ্ধি হোৱাৰ এই সময়ত আপোনালোক সজাগ হৈ থাকক সতৰ্ক হৈ থাকক আপোনালোক কুশলে থাকক সেয়াই কামনা কৰিছো আৰু এই অনুষ্ঠানটি মই ইন্দ্ৰজিৎ দাসে ইমানতে সামৰিছো নমস্কাৰ কৰোণা সজাগতাৰ অনুষ্ঠানটি শুনিলে প্ৰযোজনা আছিল ইন্দ্ৰজিত দাসৰ